নমস্কার ফ্রেন্ডস, সকলকে স্বাগতম জানাইছো আপনার মরম চ্যানেল তথা ভিডিওটলে। সর্বপ্রথমে একটা ভাল নোটিফিকেশন আছে, ইউপিএসসি নোটিফিকেশন 2019 পোস্ট ওলাইছে 896টা পোস্ট, সিভিল সার্ভিস মেইন পোস্ট। তো এই পোস্টকেইটাত এপ্লাই করবলৈ ডকুমেন্টস কি কি লাগবে সম্পূর্ণ ইনফরমেশন এই ভিডিওটির জড়িয়ে আলোচনা করা হব। অনুগ্রহ করে ভিডিওটি স্কিপ নকৰি শেষলৈকে চাই থাকক। অর্গানাইজেশন নাম হৈছে ইউনিয়ন পাবলিক সার্ভিস কমিশন, টাইপ অফ এমপ্লয়মেন্ট সেন্ট্রেল গভর্নমেন্টের জব হয়, টোটেল ভেকেন্সি আছে 896টা পোস্ট আছে, জব লোকেশন হয়েছে অল ওভার ইন্ডিয়া, ইন্ডিয়ার যিকো এটাত হব। পোস্টর নাম হয়েছে সিভিল সার্ভিস মেইন 2019, অফিসিয়াল ওয়েবসাইট হচ্ছে www.upsc.gov.in। এপ্লাই মোড হয়েছে আপনাদের অনলাইন যোগে আবেদন জানাব লাগিব, আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে 1/8/2019ৰ পৰা ষ্টাৰ্ট হৈছে, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 16/8/2019লৈকে চলি থাকিব। কোৱালিফিকেশ্যন ডিটেইলছ অৰ্থাৎ শিক্ষাগত অৰ্হতা বিচাৰিছে, প্ৰাৰ্থীজন ডিগ্ৰী যিকোনো ইকুইভেলেণ্টৰ পৰা পাছ কৰা হ'ব লাগিব। এই চিলিমেণ্ট অৰ্থাৎ বয়সৰ সীমা চাব গ'লে মিনিমাম 21 বছৰ হ'বই লাগিব, আৰু মেক্সিমাম 32 বছৰৰ ওপৰত হ'ব নালাগিব। চেলাৰী অৰ্থাৎ দৰমহা, এই ভিডিওটোৰ ডিসক্রিপশনত মই অফিচিয়েল নোটিফিকেশনৰ লিংকটো দি দিছোঁ, তাত গৈ আপোনালোকে অফিচিয়েল নোটিফিকেশনখন ডাউনলোড কৰি চেলাৰীটো ভালকৈ চাব পাৰে। মোড অফ চিলেকশ্যন আৰু আপোনালোকক চিলেকশ্যন কৰিব, প্ৰথমতে হ'ব ৰিটেন টেষ্ট আৰু তাৰ পিছত হ'ব ইণ্টাৰভিউ। হাউ টু এপ্লাই ইচ্ছুক তথা অৰ্হতা প্ৰাৰ্থীয়ে এতিয়া এপ্লাই কেনেকুৱা কৰিব, এপ্লাই অনলাইন যোগে জনাব লাগিব তথা অফিচিয়েল লিংকত ভিজিট কৰিব লাগিব www.upsc.gov.in। আৰু বন্ধুসকল, এই পোষ্টকেইটাত এপ্লাই কৰাৰ আগতে এডভাৰ্টাইজমেণ্টখন এবাৰ ভালদৰে চাই ল'ব। ইম্পৰ্টেণ্ট ডেট তথা এপ্লিকেশ্যনৰ ষ্টাৰ্টিং ডেট হৈছে 1/8/2019ৰ পৰা ষ্টাৰ্ট হৈছে, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 16/8/2019লৈকে চলি থাকিব। অফিচিয়েল লিংক তথা নোটিফিকেশ্যন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত দি দিছোঁ, তাত গৈ আপোনালোকে অফিচিয়েল নোটিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰে। তো ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো এইখিনি আছিল। আশা কৰোঁ ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুবৰ্গহঁতে শ্বেয়াৰ কৰিব, আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো দবাই থ'ব, একেবাৰে নাপাহৰিব। ধন্যবাদ, জয় আয়।